হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় ঊনচল্লিছত ৰাষ্ট্ৰীয় কাষ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা নুমলীগড় চাহ বাগিচাত আৰু নুমলীগড় চাহ বাগিচাত পুনৰ এক ভয়াৱহ অঘটন সংঘটিত হৈছে নুমলীগড় শোধনাগাৰৰ পৰা শিলিগৈলৈ যোৱা যিডাল পাইপলাইন সেই পাইপলাইনডাল একাংশ দুষ্কৃতিকাৰীয়ে এক সেই পাইপলাইনডাল ফুটাই তাত ভেল্প লগাই আচলতে তেল চুৰী ঘটনা সংঘটিত কৰাৰ ঘটনা পোহৰলৈ আহিছে আৰু এয়া নতুন নহয় ইয়াৰ পূৰ্বেও আচলতে তিনিবাৰকৈ নুমলীগড় শোধনাগাৰৰ যি শিলিগুৰিৰ পৰা যোৱা যিডাল পাইপলাইন আছিলে সেই পাইপলাইনডাল একাংশ দুষ্কৃতিকাৰীয়ে কাটি তেল চুৰি কৰাৰ ঘটনা সংঘটিত হৈছে আৰু আজি দেখিবলৈ পোৱা গৈছে কিছু সময়ৰ পিছত আগ আগতে আচলতে ইয়াত নুমলীগড় শোধনাগাৰ আৰু এন এল কৰ্তৃপক্ষৰ কৰ্তৃপক্ষৰ যিগৰাকী যি বিষয়ববা আছিলে তেওঁলোক আহি উপস্থিত হৈছে আমি এটা কথা ক'ব লাগিব এয়া চতুৰ্থবাৰ চতুৰ্থ বাৰৰ বাবে এনেধৰণৰ ঘটনা পোহৰলৈ আহিছে আৰু এটা কথা ক'ব লাগিব কাষতেই যি কাৰ্বি আংলঙত যি ৰাংচালী নৈ বৈ গৈছে সেই ৰাংচালী নৈটো দেখা পোৱা গৈছে তেল বিৰিঙি থকা পৰিলক্ষিত হৈছে আৰু যিকোনো মুহূৰ্তত আচলতে ভয়াৱহ অঘটন সংঘটিত হ'ব পাৰে মোৰ কেমেৰা সতীৰ্থক প্ৰথমে মই সেইসমূহ দৃশ্য দেখুৱাবলৈ কাৰণ কিদৰে আচলতে ৰেচিপি লগাই বৰ্তমান দেখা পোৱা গৈছে এই যিটো গাঁত সেই গাঁতটো পোতাৰ বাবে আচলতে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে বা মেৰামতি কৰিবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আৰু বৰ্তমানো দেখা পোৱা গৈছে তেল বিৰিঙি থকা দেখিবলৈ দেখিব পোৱা গৈছে মই যদি সম্ভৱ হয় ইয়াত যিহেতু বহু লোক উপস্থিত আছে যদি সম্ভৱ হয় মই তেওঁলোকৰ লগতো কথা পাতিব বিচাৰিম কিন্তু এটা কথা ক'ব লাগিব ইয়াৰ পূৰ্বেও ইয়াৰ পূৰ্বেও তিনিবাৰকৈ আচলতে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে এই নুমলীগড় চাহ বাগিচাৰ মাজতে দুষ্কৃতিকাৰীয়ে নুমলীগড় শোধনাগাৰৰ যি শিলিগুৰিলৈ যোৱা যিডাল পাইপলাইন সেই পাইপলাইনডাল কাটি তেল চুৰি কৰা ঘটনা সংঘটিত হৈ আহিছে কিন্তু বাৰম্বাৰ এটা কথা ক'ব লাগিব প্ৰতিবাৰেই অইল ইণ্ডিয়াৰ যি যিকেইগৰাকী বিষয়ববীয়াই উপস্থিত হয় তেওঁলোকক আমি বাৰম্বাৰ সম্পূৰ্ণ ঘটনাৰ বিষয়ে জানিব বিচাৰোঁ তেওঁলোকে এটা কথাই কয় যে আমি এজাহাৰ দিছোঁ বা আৰক্ষীক সুধিলেও কয় আৰক্ষীয়ে কয় যে তেওঁলোকে ইতিমধ্যে দুষ্কৃতিকাৰী বিৰুদ্ধে অভিযান চলাইছে কিন্তু বৰ্তমান পৰ্যন্ত চতুৰ্থবাৰৰ বাবে আচলতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে সেয়া গোলাঘাট আৰক্ষী প্ৰশাসনে কওক বা নুমলীগড় আৰক্ষী প্ৰশাসনে কওক কিন্তু তেওঁলোকে আচলতে সেইসকল দুষ্কৃতিকাৰীক আজি আজি পৰ্যন্ত বিচাৰি উলিয়াব নোৱাৰিলে আৰু যাৰ ফলত পুনৰবাৰ পুনৰবাৰ দেখা পোৱা গৈছে নুমলীগড় শোধনাগাৰৰ নুমলীগড় নুমলীগড় শোধনাগাৰৰ যি শিলিগুৰিলৈ যোৱা যিডাল পাইপলাইন সেই পাইপলাইনডাল ফুটাই একাংশই দুষ্কাৰ্য সংঘটিত কৰিছে আৰু যিকোনো মুহূৰ্তত দেখা পোৱা গৈছে যিহেতু কাৰ্বি আংলঙৰ ৰাংচালী নৈ ইতিমধ্যে এই অঞ্চলটোৰ কাষেৰে বৈ গৈছে আৰু ৰাংচালী নৈত দেখা পোৱা গৈছে তেলৰ ডোঙা দেখিবলৈ পোৱা গৈছে তেলৰ সুত বোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এটা কথা ক'ব লাগিব বাৰম্বাৰ আৰক্ষী প্ৰশাসনেই হওক বা অইল ইণ্ডিয়া কৰ্তৃপক্ষই হওক কিন্তু বৰ্তমান পৰ্যন্ত আচলতে যি মূল দোষী সেই দোষীসকলক কিন্তু বিচাৰি উলিয়াব পৰা নাই আৰু এটা কথা ক'ব লাগিব যিকোনো মুহূৰ্তত ইয়াত আচলতে ভয়াৱহ অঘটন সংঘটিত হ'ব পাৰে দ্বিতীয় বাগজান কাণ্ড সংঘটিত হ'ব পাৰে কিন্তু এতিয়াও দেখা পোৱা গৈছে ইয়াত নুমলীগড় শোধনাগাৰৰ একাংশ বিষয়া আৰু একাংশ শ্ৰমিক ইয়াত উপস্থিত হৈ যি যিটো স্থানত আচলতে পাইপডাল ফুটাইছিলে সেই স্থানটো খান্দি থকা দেখিবলৈ পোৱা গৈছে কিন্তু এটা কথা ক'ব লাগিব বৰ্তমানেও যিহেতু তেল বিৰিঙি আছে আৰু কাষতে যিহেতু কাৰ্বি আংলঙৰ ৰাংচালী নৈ বৈ গৈছে আৰু সেই ৰাংচালী নৈটো দেখিবলৈ পোৱা গৈছে ইতিমধ্যে তেলৰ সুত বোৱা দেখিবলৈ পোৱা গৈছে মোৰ কেমেৰা সতীৰ্থ পুনৰ সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ ক'ম কিদৰে আচলতে একাংশ দুষ্কৃতিকাৰীয়ে ইয়াৰ পূৰ্বেও তিনিবাৰকৈ এই নুমলীগড় চাহ বাগিচাতে এনেদৰে নুমলীগড় শোধনাগাৰৰ পৰা শিলি গৈ যোৱা পাইপলাইন কাটি তেল চুৰি কাৰ্য সংঘটিত কৰিছিলে আৰু এটা কথা ক'ব লাগিব যিকোনো মুহূৰ্তত এক ভয়াৱহন সংঘটিত হব পাৰে যদি হয় মই কথা পাতিব নুমলীগড়

এতিয়া আপোনালোকে এইটো মেৰামতি কাম আৰম্ভ কৰিছে অঁ হয় নিশ্চয়কৈ সেয়া আছিলে নুমলীগড় শোধনাগাৰৰ একাংশ বিষয়াৰ মত আৰু এটা কথা ক'ব লাগিব ইয়াৰ পূৰ্বেও যিহেতু তিনিবাৰকৈ সংঘটিত হৈছে এনেধৰ ধৰণৰ ভয়াৱহ ঘটনা কিন্তু ইয়াত আমি এটাই কথা ক'ব লাগিব যে গোলাঘাট জিলাৰ প্ৰশাসনৰ ব্যৰ্থতাৰ বাবেই আচলতে পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে নুমলীগড় অঞ্চলত